নমস্কাৰ, এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এবাৰ হালালক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে দেশৰ এগৰাকী প্ৰখ্যাত শিল্পীয়ে। ইছলাম ধৰ্মী লোকৰ ক্ষেত্ৰতহে প্ৰযোজ্য হয় হালাল বুলি মন্তব্য আগবঢ়াইছে লাকী আলীয়ে। দেশৰ প্ৰখ্যাত শিল্পী লাকী আলীয়ে এবাৰ হালালক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে যে ইছলাম লোকৰ ক্ষেত্ৰতহে এই হালাল প্ৰযোজ্য। সবিশেষ এই মুহূৰ্ত টাইম এটা দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। হালাল শব্দটো ইছলামৰ বাহিৰে কতো ব্যৱহাৰ নহয়। হালাল শব্দটো ইছলামৰ বাহিৰে কতো ব্যৱহাৰ নহয়। ইছলামৰ বাদে অন্য লোকৰ বাবে নহয় হালাল। হালালক লৈ এবাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে দেশৰ প্ৰখ্যাত শিল্পী লাকী আলী। হালাল মাংস বৰ্জন কৰাৰ প্ৰসংগ উত্থাপন হোৱাৰ পাছতেই এই ভাষ্য লাকী আলী। ফেচবুকত হালাল সন্দৰ্ভত এবাৰ সংগীত শিল্পী লাকী আলীয়ে এই তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায়। হালাল নোহোৱা সামগ্ৰী মুছলমানে ক্ৰয় নকৰে, হালাল নোহোৱা সামগ্ৰী মুছলমানে ক্ৰয় নকৰে বুলি তেওঁ মন্তব্য আগবঢ়াইছে। পেকেটত হালাল লিখা থাকিলেহে মুছলমানে ক্ৰয় কৰিব। হালাল আৰু মুছলমানক লৈ গুৰুত্বপূৰ্ণ তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে লাকী আলীয়ে। হালাল শব্দৰ অৰ্থ হৈছে বৈধ। সংগীত শিল্পী লাকী আলীৰ হালাল সন্দৰ্ভত এইবাৰ ফেচবুকত প্ৰতিক্ৰিয়া। এবাৰ হালালক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সংগীত শিল্পী লাকী আলী। হালাল শব্দটো ইছলামৰ বাহিৰে কতো ব্যৱহাৰ নহয় বুলি তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইছলামৰ বাদে অন্য লোকৰ বাবে নহয় হালাল, সংগীত শিল্পী লাকী আলীৰ মন্তব্য। হালাল মাংস বৰ্জন কৰাৰ প্ৰসংগ উত্থাপন হোৱাৰ পাছতেই এই ভাষ্য লাকী আলী। হালাল সন্দৰ্ভত প্ৰখ্যাত শিল্পী লাকী আলীয়ে কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে যে হালাল শব্দটো ইছলামৰ বাহিৰে কতো ব্যৱহাৰ নহয়। মুছলমান আৰু হালালক লৈ এই লাকী আলী ফেচবুক পোষ্ট আমি এই মুহূৰ্তত দেখুৱাইছোঁ। সামাজিক মাধ্যমত এই মন্তব্য আগবঢ়াইছে লাকী আলী। হালাল মাংস বৰ্জন কৰাৰ প্ৰসংগ উত্থাপন হৈছিল আৰু তাৰ পাছত এইদৰে সামাজিক মাধ্যমত এই পোষ্ট কৰিছে লাকী আলীয়ে। লাকী আলীৰ ফালৰ পৰা এই পোষ্ট কৰা হৈছে হালাল আৰু মুছলমান সন্দৰ্ভত। তেওঁ উল্লেখ কৰিছে যে হালাল নোখোৱা সামগ্ৰী মুছলমানে ক্ৰয় নকৰে, হালাল নোখোৱা সামগ্ৰী মুছলমানে ক্ৰয় নকৰে বুলি কৈছে। পেকেটত হালাল লিখা থাকিলেহে মুছলমানে ক্ৰয় কৰিব বুলি লাকী আলীৰ ফালৰ পৰা কোৱা হৈছে। তেওঁ কৈছে যে হালাল শব্দৰ অৰ্থ হৈছে বৈধ। আৰু সংগীত শিল্পী লাকী আলীৰ হালাল সন্দৰ্ভত দিয়া ফেচবুক পোষ্টক লৈ এতিয়া সমগ্ৰ দেশজুৰি ব্যাপক চৰ্চা আৰম্ভ হৈছে। আমি সংগীত শিল্পী লাকী আলীক এই ফেচবুক পোষ্ট এই মুহূৰ্তত দেখুৱাইছোঁ। ইছলামৰ বাদে অন্য লোকৰ বাবে নহয় হালাল বুলি লাকী আলীৰ ফালৰ পৰা কোৱা হৈছে।